হয় 18 অক্টোবৰত আচলতে সিদ্ধান্ত হ'ব যে অসম সন্মিলিত মঞ্চৰ কোনটো দলে বিহালীত নিৰ্বাচন খেলিব। আৰু দেখিবলৈ পোৱা গৈছে যে বিহালীত নিৰ্বাচন খেলাৰ বাবে এতিয়া বিৰোধী CPIML দলো সাজু হৈছে। আৰু এবাৰ অসম সন্মিলিত মঞ্চৰ ফালৰ পৰা CPIML দলে টিকট বিচাৰিছে বিহালীত। আৰু এই মুহূৰ্তত CPIMLৰ ৰাজ্যিক সাধাৰণ সম্পাদক বিবেক দাস মোৰ লগত আছে, মই আপোনাৰ কাষলৈ আহিছোঁ। ইতিমধ্যে নিৰ্বাচনৰ দিন ঘোষণা হৈছে আৰু আপোনালোকে CPIML-এ কেনেধৰণৰ প্ৰস্তুতি চলাইছে, নিৰ্বাচন কোনে খেলিব আচলতে? নাই চাওক, আমি এলায়েন্সত আছোঁ আৰু যোৱাবাৰ যিটো সাধাৰণ নিৰ্বাচন হৈছিলে বিশেষ বিধানসভা, তাতে ছিটটো আমাক মহাজোঁটে আমাক দিছিলে। এতিয়া অসম সন্মিলিত মঞ্চৰ ফালৰ পৰা নেচাৰেলি আমিতো ছিটৰ আমি দাবীদাৰ আৰু স্বাভাৱিকতে এইটো ছিট আমাৰেই হ'ব লাগে। আৰু যোৱা লোকসভা নিৰ্বাচনতো আমি এইটো জোটবন্ধন আমি অটুট ৰাখিছিলোঁ আৰু তাত আমি মানে আমাৰ ইণ্ডিয়া এলায়েন্সৰ হৈ বা বিৰোধী ঐক্য মঞ্চৰ হৈ আমি CPIML-ৰ পৰা জোৰদাৰ প্ৰচাৰ চলাইছিলোঁ গোটেই অসমত। আৰু আমি এতিয়া সকলোৱে উপলব্ধি কৰিছোঁ যে আমাক এলায়েন্স লাগিব, BJP-ক পৰাস্ত কৰিবৰ কাৰণে এলায়েন্স অতি জৰুৰী। আৰু যোৱা হাৰিয়ানা ইলেকশ্যনেও আমাক এইটো দেখুৱাইছে যে অকণমান যদি মিছ হৈ যায় BJP-ৰ তাৰপৰা চান্স সুবিধা ল'ব। আৰু আমি আশা কৰিম যে এই 5টা দল যিটো আমি এবাৰ 5টা ঠাইত ইলেকশ্যন হ'বলৈ গৈ আছে অসমত, আৰু সেই 5টাৰ ভিতৰত এটাহে বিৰোধী ঐক্য বিচাৰিছে মানে বিৰোধী দলে, বাকী 4টাটো কংগ্ৰেছে খেলিব প্ৰায় নিশ্চিত আছিলে নিশ্চিত হৈছে। আৰু বঙাইগাঁওটো আমাৰ অখিল গগৈ ডাঙৰীয়া বিচাৰিছিলে ৰাইজৰ দলে, কিন্তু তেওঁলোকেও এইটো তেওঁলোকে এইটো কৈছে যে আমাৰ এটা হ'লেও ছিট, বিশেষকৈ বিহালী ছিটটো আমি বিৰোধী ঐক্য মঞ্চক দিব লাগে, এটা এটা ছিট বিৰোধী দলক। গতিকে এইটো CPIML-ৰ দাবী নহয়, এইটো বিৰোধী ঐক্য মঞ্চৰ দাবী যে এটা ছিট বিৰোধী ঐক্য বিৰোধী পাৰ্টিক দিব লাগে। প্ৰস্তুতি চলাই আছে আপোনালোক? আমাৰ ইতিমধ্যে প্ৰস্তুতি মানে আমাৰ এতিয়ালৈকে প্ৰায় 150টা ৱাৰ্ড কমিটি গঠন হৈ গৈছে আৰু যোৱা 25 আগষ্টত আমি প্ৰায় 120টা ৱাৰ্ড কমিটিৰ আমি এখন সন্মিলন পাতিছিলোঁ, তাত বহুত আমাৰ সফল হৈছে। আৰু তলত যিমানবিলাক মিটিং হৈছে সেই মিটিংবিলাকত যথেষ্ট মানুহে আমাক সঁহাৰি দিছে আৰু আটাইতকৈ ডাঙৰ সঁহাৰিটো হৈছে যে প্ৰত্যেকটো ৱাৰ্ডৰ পৰা আমাক এতিয়া কালেকশ্যনত পইচা দিছে ৰাইজে ইলেকশ্যন খেলিবৰ কাৰণে। প্ৰত্যেকটো ৱাৰ্ডৰ পৰা আমাক বোলে আমি ভিডিঅ' আমি ফেচবুকত দি আছোঁ, আপোনালোকে চাব যে প্ৰত্যেকটো ৱাৰ্ডৰ পৰা মানুহে 50 টকা 100 টকা 200 টকা পৰ্যন্ত কালেকশ্যন কৰি আমাক 5,000, 6,000, 7,000, 10,000 টকা পৰ্যন্ত প্ৰতিটো ৱাৰ্ডৰ পৰা আমাক দি আছে। গতিকে প্ৰস্তুতি এবাৰ আমি দেখিছোঁ যে ৰাইজৰ ফালৰ পৰা পূৰা জোৰ আছে যে এবাৰ ইলেকশ্যন হ'ব ৰাইজ বনাম BJP আৰু পাব্লিকে এবাৰ, সেইকাৰণে কোনোবা মানুহে কৈ আছে পইচা পাতি বহুত বেছি BJP-ৰ, কিন্তু ৰাইজে সেইকাৰণে চেলেঞ্জ লৈছে যে BJP-ৰ পইচাক ৰাইজে এবাৰ হৰুৱাই দিব। কংগ্ৰেছেও দেখিবলৈ পোৱা গৈছে যে কুচকাৱাজ আৰম্ভ কৰিছে, গৌৰৱ গগৈয়ে ৰেলী কৰিছে, কেইবাখনো সভাত অংশগ্ৰহণ কৰিছে, তেওঁলোকৰো আশা আছে যে বিহালীৰ পৰা তেওঁলোকে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব কংগ্ৰেছৰ প্ৰাৰ্থীয়ে। নাই, পলিটিকেল পাৰ্টি হিচাপেতো ইলেকশ্যন খেলাটোতো স্বাভাৱিক কথা, ইলেকশ্যন আকাংক্ষা বাদ দিলে এটা পলিটিকেল পাৰ্টিৰ অস্তিত্ব কি আছে? তেওঁলোকে সাংগঠনিক হেৰি চলোৱাটোত আচৰিত হ'বলগীয়া একো নাই, কিন্তু আমাৰ কথাটো হৈছে কি এতিয়া যে আমি পাৰ্টিবিলাক কিহৰ কাৰণে লগ হৈছোঁ? আমাৰ সকলোৰেতো নিজৰ নিজা পাৰ্টি আছে, নিজৰ নিজা এক্টিভিটি আছে, সেইটো থাকিবই। আমি লগ হৈছোঁ কি সকলো থকাৰ পিছতো যে আমি BJP-ক পৰাস্ত কৰাটো এতিয়া লোকসভা নিৰ্বাচনত যেনেকৈ ভাৰতৰ সংবিধান ৰক্ষা কৰাটো মেইন ৰক্ষা হৈছিলে, ঠিক তেনেকৈ আজি অসম বিধানসভা নিৰ্বাচনৰ এই পাক মুহূৰ্তত অসমৰ ৰাইজৰ ওচৰত অসমৰ জাতীয় অস্তিত্ব, সাংস্কৃতিক অস্তিত্ব, ভৌগোলিক অস্তিত্ব, অখণ্ডতা আৰু অৰ্থনৈতিক অস্তিত্ব, এইখিনি এটা বিপদাপন্ন হৈছে। আৰু এতিয়া এই বিপদাপন্নৰ কাৰণে আমি সকলো পাৰ্টি একলগ হৈছোঁ, গতিকে আমি একলগ হ'ব লাগিব আৰু ইলেকশ্যনতে একলগ হ'ব লাগিব। আপোনালোকৰ প্ৰাৰ্থী চূড়ান্ত হৈছে নেকি? আমাৰ প্ৰাৰ্থী এতিয়ালৈকে চূড়ান্ত হোৱা নাই, আমাৰ সিদ্ধান্ত অহা 18 তাৰিখে যিখন বৈঠক হ'ব তাৰপিছতে আমাৰ এইটো সিদ্ধান্ত হ'ব। কেতিয়ালৈকে প্ৰাৰ্থী ঘোষণা হ'ব, কি তথ্য আছে এই মুহূৰ্তত? আমি আশা ৰাখিছোঁ যে অসম সন্মিলন মঞ্চৰ ফালৰ পৰা আনুষ্ঠানিকভাৱে 18 তাৰিখে সন্ধিয়া পৰ্যন্ত এইটো ঘোষণা হৈ যাব লাগে আৰু আমাৰো 20 তাৰিখে আমাৰ CPIML-ৰ ফালৰ পৰা নিজা প্ৰাৰ্থী ঘোষণা হ'ব। ধন্যবাদ জনাইছোঁ। আছিলে CPIML-ৰ ৰাজ্যিক সাধাৰণ সম্পাদক আৰু তেওঁ ইতিমধ্যে জনাইছে যে 18 তাৰিখৰ যি বৈঠক, সেই বৈঠকতে সিদ্ধান্ত হ'ব যে বিহালীত কংগ্ৰেছে নিৰ্বাচন খেলিবনে CPIML-এ নিৰ্বাচন খেলিব। ইতিমধ্যে গৌৰৱ গগৈ বিহালীত ৰেলী কৰিছে, তেওঁ নিৰ্বাচনত আচলতে তেওঁ নামি পৰিছে আৰু সমান্তৰালভাৱে CPIML-এও বিহালীত নিৰ্বাচনী প্ৰস্তুতি চলাই গৈছে আৰু সেয়েহে CPIML-এ 21 চনৰ নিৰ্বাচনত দেখিবলৈ পোৱা গৈছিলে যে CPIML-ক এই ছিটটো এৰি দিয়া হৈছিলে। CPIML-ৰ ফালৰ পৰা বিবেক দাসে এই নিৰ্বাচনত অৱতীৰ্ণ হৈছিলে আৰু বিৰোধী ঐক্য মঞ্চৰ হৈ তেওঁ নিৰ্বাচনত নামিছিলে আৰু এতিয়া দেখিবলৈ পোৱা গৈছে এইবেলি যি
উপনির্বাচন বিহালী উপনির্বাচনতো এটা দেখবলে পাওয়া গেছে সিপিআইএম এলে টিকেট বিচারিছে বিহালী আসন বিচারিছে আর 18 অক্টোবর বিরোধী ঐক্য মঞ্চ বা সম্মিলিত মর্চার যা সেই সভাতে সিদ্ধান্ত হব যে বিহালীত কোনে ইলেকশন খেলব, কংগ্রেসে খেলব নে সিপিআইএম এলে খেলব সেয়া আসলে স্পষ্ট হয়ে পড়ব। আপুনি বিচরা বাতৰি পাব কেবল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্ক্যান কৰক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 এপ।